नमस्कार सी सी भि एल भाई बंधुस्क आपको पुनः स्वागत जानसो आज भिडिओतर दौरे यू भिडिओत आपटा रिक्वेस्ट कर यूट्यूब चेनेल नतुन हाँ सबसक्राइब कर बेल आइकन फलो प्रेस कर दुनिया अपनी आमार एन फेसबुक पेज आज डिस्क्रिप्शन लिंक दिया आसाम सी सी भि एल नाम আপুনি ফেসবুক পেজখনত গৈ পেলাই লাইক কৰিব আৰু ফলো কৰি দিব। আমি ফেসবুক পেজত সকলোৰ আগত ভিডিও আপলোড কৰো আৰু সকলো আপডেট আমি ফেসবুক পেজখনত দি সো আপুনি সার্চ পেজত গৈ পেলাই আপুনি সার্চ কৰিব পিএম কিষাণ সিএসি। পিএম এর সার্চ কৰাৰ লগে লগে প্ৰথম নিহনি কৰিব, তাত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে এনেকুৱা পেজ খুলি হ'ব। তাৰ পিছত গো টু পিএম কিষাণ গভৰ্ণমেণ্ট ৱেবছাইট আছে, ইয়াত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে বাওঁফালে আপুনি চাব পাৰে সিএসি লগ ইন, বাওঁফালে সিএসি লগ ইন বৰ লৈ ল'ব। আপুনি কি কৰিব, বায়োমেট্ৰিক আধাৰ এটাচমেণ্ট যে লিখা আছে আপুনি ই কে ৱাই চি কৰিব। তাত ক্লিক কৰাৰ লগে লগে আপুনি কি কৰিব, আধাৰ নম্বৰটো আৰু কেপচাৰ কোডটো দি দিব। মই আধাৰ নম্বৰ আৰু কেপচাৰ কোড দি দিয়াৰ পিছত আপুনি কি কৰিব, ইয়াতে চাৰ্জ যে আছে চাৰ্জত ক্লিক কৰিব। চাৰ্জত ক্লিক কৰাৰ লগে লগে ইয়াত ইণ্টাৰ আধাৰ ৰেজিষ্টাৰ মোবাইল নম্বৰটো দি দিব বা যিকোনো মোবাইল নম্বৰ দি দি দিয়াৰ পিছত আপুনি চাবমিটত ক্লিক কৰাৰ লগে লগে মোবাইলত অ'টিপি দিব। অ'টিপিখিনি আপুনি ইয়াত দি দিয়াৰ পিছত আপুনি নিজৰ যে লিখা আছে কেপচাৰ ফৰ ই কিউ আই চি মৰ্ফ ডিভাইচ, মোৰ যিহেতু মৰ্ফ ডিভাইচ আছে মৰ্ফ ডিভাইচেৰে ই কিউ আই চি কৰিম। তো কেপচাৰ ফৰ ই কিউ আই চি মৰ্ফ ডিভাইচত ক্লিক কৰাৰ লগে লগে মোৰ কেপচাৰখিনি লৈ ল'ব। আপোনাৰ কেপচাৰখিনি লৈ লোৱাৰ পিছত আপুনি নিজত কি আছে চাবমিট অপশ্যন আছে, চাবমিটত ক্লিক কৰাৰ লগে লগে আপোনাৰ পে'মেণ্টত ই কিউ আই চি ডান মেক পে'মেণ্ট আহিব। আপোনাৰ চি এচ চি পাছৱৰ্ড দিব, তাৰপৰা ৱালেট পিন দিব, দি দিয়াৰ পিছত আপোনাৰ পে'মেণ্টখিনি ছাকচেছফুল হৈ যাব। এইখিনিয়ে কৰিব লাগে। তাৰপিছত এইখিনি পে'মেণ্ট ৰিচিপ্টখন আপোনাৰ কাষ্টমাৰক প্ৰিণ্ট আউট কৰি দি দিব। যদি আপুনি প্ৰিণ্ট আউট কৰি দিব বিচাৰে আপুনি পি ডি এফখনো ছেভ কৰি থ'ব পাৰে। তো আজিৰ বাবে এইখিনিয়ে। যদি আপুনি ভিডিঅ'খন চাই পেলাই ভাল পাইছে তেন্তে অৱশ্যে লাইক কৰিব, কমেণ্ট কৰিব, কিবা প্ৰব্লেম হ'লে নিশ্চয় আমাক কমেণ্ট কৰিব। আৰু আমাৰ এখন ফেচবুক পেজ আছে, ফেচবুকখনৰ নাম আছে আসাম সি এস সি ভি এল ই। আপুনি ডিস্ক্ৰিপশ্যনত লিংক পাব, আপুনি নিশ্চয় ফলো কৰি দিব আৰু আমাৰ অফিচিয়েল টেলিগ্ৰাম চেনেলত জইন কৰিব।